বহু বছৰৰ আগৰ কথা। সেই সময়ত দাক্ষিণাত্যত মহিলাৰূপ্য নামে এখন বিৰাট ৰাজ্য আছিল। ৰজা অমৰ শক্তিয়ে সেই সময়ত সেই ৰাজ্যত ৰাজত্ব কৰিছিল। তেওঁ আছিল সকলোৰে প্ৰিয় গুণী আৰু জ্ঞানীও। তদুপৰি তেওঁৰ মৰমীয়াল আৰু উপকাৰী স্বভাৱৰ বাবে প্ৰজাসকলেও তেওঁক বৰ ভাল পাইছিল। সকলো ফালৰে পৰাই ভৰপূৰ যদিও ৰজা অমৰ শক্তি কিন্তু সুখী নাছিল। তেওঁৰ মনত সদায় তেওঁৰ তিনিওটি পুত্ৰ সন্তানক লৈ চিন্তা আছিল যে তেওঁৰ মৃত্যুৰ পাছত তেওঁৰ এই মূৰ্খ সন্তানকেইটাই কিদৰে এই ৰাজ্যখন চলাব। মুঠৰ ওপৰত ৰজা অমৰ শক্তিৰ ৰাতিয়ে দিনে তেওঁৰ তিনিওটা মূৰ্খ সন্তানক লৈ চিন্তাৰ শেষ নাছিল। ৰজা অমৰ শক্তিক প্ৰায়ে এনেদৰে চিন্তা কৰি থকা দেখি মন্ত্ৰীসকলৰ লগতে আত্মীয়সকলেও মন কৰিলে আৰু সকলো থাকিও সকলো পায়ো ৰজাই কি কাৰণে চিন্তা কৰি থাকে তাকে জানিবলৈ আটাইৰে মনবিলাকো কৌতূহলী হৈ পৰিল। ৰজাৰনো দুখ কিহত, কি কাৰণে ৰজাৰ মন এনে চিন্তাকুল? অৱশেষত এদিন সকলোৰে ৰজাৰ প্ৰতি থকা কৌতূহলৰ ওৰ পৰিল। এদিনাখন কিবা কথাৰ প্ৰসংগতে ৰজাই তেওঁৰ এজন মন্ত্ৰীক ক'লে, বুজিছা মন্ত্ৰী, মোৰ বৰ চিন্তা হৈছে। ইহঁত তিনিওটাক হৈছে যোদ্ধামূৰ্খ, সিহঁতেনো কেনেকৈ ৰাজ্য চলাব? আপোনালোকে বাৰু মোক কিবা এটা বুদ্ধি দিব নোৱাৰেনে? কওকচোন মন্ত্ৰী, পিতৃ হিচাপে মই বাৰু কি কৰা উচিত? কথাতে কয় নহয়, মূৰ্খ পুত্ৰ থকাতকৈ অপুত্ৰক হোৱাই ভাল। ৰজাৰ দুখ দেখি মন্ত্ৰীসকলেও উপায় চিন্তাত লাগিল। কেনেকৈ এই মূৰ্খ সন্তানকেইটি জ্ঞান দিয়া যায়? এদিন আটাইবোৰ সমস্যাৰ সমাধান ঘটিল। মন্ত্ৰীসকলে ৰজাক পণ্ডিত বিষ্ণু শৰ্মাৰ কথা ক'লে। এজন ভাল শিক্ষক হোৱাৰ লগতে যে তেওঁ এজন বিদগ্ধ পণ্ডিত, সেই বিষয়েও ৰজাক বুজালে। গতিকে তেওঁহে ৰজা অমৰ শক্তিক সেই পুত্ৰ চিন্তাৰ পৰা মুক্তি দিব পাৰিব। মন্ত্ৰীসকলৰ উপদেশ শুনি ৰজাই পণ্ডিত বিষ্ণু শৰ্মাক অনুৰোধ কৰিলগৈ যাতে তেওঁ ৰজাৰ তিনিওজন পুত্ৰৰে শিক্ষা দানৰ দায়িত্ব গ্ৰহণ কৰে আৰু তেওঁলোকক উপযুক্ত শিক্ষাৰে জ্ঞানী কৰি গঢ়ি তোলে। লগতে ৰজাই বিষ্ণু শৰ্মাক ক'লে যে যদি তেওঁ ৰাজকুমাৰ কেইজনৰ শিক্ষাৰ দায়িত্ব গ্ৰহণ কৰে তেনেহ'লে ৰজাই তেওঁক 100খন গাঁও দান দিব। পিছে পণ্ডিত, বিদ্বান আৰু এজন আদৰ্শ শিক্ষক বিষ্ণু শৰ্মাই ৰজাৰ এই দান গ্ৰহণ কৰিবলৈ অস্বীকাৰ কৰিলে যদিও ৰাজকুমাৰ কেইজনৰ শিক্ষাৰ ভাৰ গ্ৰহণ কৰিলে। ৰজাকো প্ৰতিশ্ৰুতি দিলে যে তেওঁ তিনিওজন ৰাজকুমাৰকে নাতি শাস্ত্ৰীয় কৰি তুলিব। ৰজাৰ অমৰ শক্তিৰো বহুদিনীয়া এটা চিন্তা আঁতৰিল। পণ্ডিত বিষ্ণু শৰ্মায়ো ৰাজকুমাৰ তিনিওজনক সাদৰে গ্ৰহণ কৰি মিত্ৰভেদ, মিত্ৰপ্ৰাপ্তি, কাকুলকীয় লব্ধ প্ৰণাশ আৰু অপৰিক্ষতাকাৰক এই পাঁচটা তন্ত্ৰ ৰচনা কৰি নিয়মিতভাৱে তেওঁলোকক অধ্যয়ন কৰালে। ৰাজকুমাৰসকলেও বেছ মনোযোগেৰে অধ্যয়ন কৰি মাত্ৰ ছমাহৰ ভিতৰতে সুশিক্ষিত হৈ